নমস্কাৰ মেয়ৰ টেকলৈ আপোনালোকক আদৰণি জনালোঁ। আজি এটা নতুন ভাৰ্চন আহিছে পোষণ ট্ৰেকাৰ এপত আপডেটত। এইটো হৈছে 11.9 ভাৰ্চন। এই 11.9 ভাৰ্চনত অংগনবাদী কৰ্মীসকলৰ তেওঁলোকৰ নিজৰ বেংক একাউণ্ট, যিটো একাউণ্টত কাৰ্যালয়ৰ পৰা অনাৰিয়াম ডিপজিট বা জমা হয়, সেই একাউণ্টৰ সবিশেষ এই পোষণ ট্ৰেকাৰ এপত পূৰণ কৰিবৰ কাৰণে দিছে। কেনেকৈনো পূৰণ কৰিব পাৰি সেইটোকে মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাব বিচাৰিছোঁ। প্ৰথমে মই প্লে ষ্ট'ৰলৈ যাম। প্লে ষ্ট'ৰত ক্লিক কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীন ওলালে, তেতিয়া ওপৰত চাৰ্চ অপশ্যনত মই ইয়াত লিখিম পোষণ। আগতে যেনেকৈ আপোনালোকে কৰে আপডেট কৰে, ঠিক তেনেকৈ একেই পোষণ ট্ৰেকাৰ এপত মই এতিয়া ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত এতিয়া দেখিলে আপডেট, এই আপডেট অপশ্যনটোত মই এতিয়া ক্লিক কৰিম। এইটো ফাইলটো 1.94 MB, গতিকে বৰ বেছি ডাঙৰ ফাইলো নহয়। এতিয়া ইনষ্টলিং হৈ আছে। ইনষ্টল হৈ যোৱাৰ পাছত অপেন অপশ্যনটোত মই এতিয়া ক্লিক কৰিম। অপেন অপশ্যনটোত ক্লিক কৰাৰ পাছত যদি মোৰ মোবাইলটো বা অংগনবাদী ৱৰ্কাৰসকলৰ মোবাইলটোত যদি লগ ইন কৰি থোৱা আছিল তেনেহ'লে এই দুটা ফাইল বেনিফিচিয়াৰী হোম ভিজিট চিডুলাৰ ফাইল দুটা ওলাব। তাৰপিছত এতিয়া তলত যি তিনিটা আপোনালোকে পইণ্ট দেখিলে, এই তিনিটা পইণ্ট দেখিলে মোৰ বুলি লিখি থোৱা আছে, ইয়াত আপোনালোকে এতিয়া ক্লিক কৰিব। ক্লিক কৰাৰ পাছত যিহেতু নেকি অংগনবাদী ৱৰ্কাৰৰ বেংক ডিটেইলছ ভৰাম, গতিকে এই আপডেট প্ৰফাইল ওপৰত দেখিছে অপশ্যনটোত, ইয়াত মই এতিয়া ক্লিক কৰিম। তাৰপিছত আপডেট প্ৰফাইলত অংগনবাদী কৰ্মীগৰাকীৰ আধাৰ নাম্বাৰ, তাৰপিছত নিজৰ নাম, নিজৰ ডেট অফ বাৰ্থ, তাৰপিছত জেণ্ডাৰ মেল নে ফিমেল, আৰু ইমেইল ID আৰু মোবাইল নাম্বাৰ এইখিনি ভৰ্তি কৰিব লাগিব। তাৰপিছত নেক্সট ইয়াৰ্ছ অফ এক্সপিৰিয়েঞ্চ, কেইবছৰ তেওঁ এক্সপিৰিয়েঞ্চৰ বছৰটো ভৰাব লাগিব। তাৰপিছত হায়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন, অংগনবাদী কৰ্মীসকলে বা কৰ্মীগৰাকীয়ে কিমানলৈকে শিক্ষাগত অৰ্হতা আহৰণ কৰিলে সেইটো ভৰাব লাগিব। তাৰপিছত অংগনবাদী চেণ্টাৰৰ নাম, অংগনবাদী কোড নাম্বাৰ থাকে, নাম লিখাৰ পাছত তাৰপিছত বেংক একাউণ্ট ডিটেইলছত মই এতিয়া ক্লিক কৰিব লাগিব। বেংক ডিটেইলছত ক্লিক কৰাৰ পাছত এনেকুৱা ইয়াত দিছে নেম এজ পাৰ বেংক একাউণ্ট। ইয়াত পাছবুক ফ্ৰণ্ট পেজত যিটো নাম দিয়া আছে, যেনেকৈ দিয়া আছে সেইটো শুদ্ধকৈ ইয়াত লিখিব লাগিব। তাৰপিছত যিটো বেংকত একাউণ্ট আছে সেই বেংকটোৰ IFC কোড নাম্বাৰ ইয়াত ভৰ্তি কৰিব লাগিব। তাৰপিছত বেংক নেম, যিটো বেংকত একাউণ্টটো খোলা হৈছিলে তাৰ নামটো লিখিব লাগিব। তাৰপিছত বেংক একাউণ্ট নাম্বাৰ ইয়াত ভৰ্তি কৰিব লাগিব। আৰু একাউণ্ট নাম্বাৰটো কিছুমানৰ মতে কেতিয়াবা ভুল হ'ব পাৰে, গতিকে কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ এইটো একেটাকে ইয়াত ভৰ্তি কৰিব লাগিব। ভৰ্তি কৰাৰ পাছত এই ছাবমিট অপশ্যনটোত ক্লিক কৰিব লাগিব। এই ছাবমিট দেখিলে ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সেই অংগনবাদী কৰ্মীসকলৰ বেংক ডিটেইলছটোত পোষণ ট্ৰেকাৰ এপত আপডেট হৈ যায়। যদি এই ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ, আৰু যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।